সাংস্কৃতিক সমৱেত আমাৰ মৰাণৰ বঙালী সমাজ আৰু বিভিন্ন চৰ্দাৰ ব্যক্তিসকল, আপোনালোকে উদ্যোগত গত যিখন সভা হৈছিল এই সভাজনকে সভাপতিৰ দায়িত্ব দিছিল আৰু আমি তেতিয়া আলোচনা কৰিছিলোঁ যে আমিও আমাৰ যিটো একতা সেই একতাটো দেখুৱাব লাগে। আজি সঁচাকৈ আমাৰ কাৰণে আনন্দৰ কথা, আমাৰ বহু বঙালী সমাজৰ লোকৰ মাজত এটা সংকোচ ভাৱ আহিছিল যে যিটো হিন্দু বাঙালী বিদেশী হিন্দু বাঙালীৰ বিৰুদ্ধে যি আন্দোলন হৈছে এই আন্দোলন আমাৰ বিৰুদ্ধে হৈছে নেকি, এনেকুৱা এটা ধাৰণা বহুতে লৈ আছিল। আমি ইতিমধ্যে স্পষ্ট কৰিছোঁ যে আমাৰ ভাৰতত থকা, অসমত থকা যিবোৰ বৈধ ভাৰতীয় মানুহ তেওঁলোকৰ সংশয় বা ভয় খাবলগীয়া একো কাৰণ নাই, যিহেতু আমাৰ ইয়াতে জন্ম, আমাৰ মৃত্যু ইয়াতে হ'ব। গতিকে আমি কোনোদিন এই কথাটো মনলৈ আনিব নালাগে যে আমাৰ কিবা এটা হ'ব। গতিকে মই পুনৰবাৰ আপোনালোকক কৈছোঁ, যিবিলাকে এতিয়াও মনত যদি সংশয় ভাৱ লৈ আছে তেওঁলোকে নিশ্চিন্ত হওক যে আমাৰ ইয়াত কোনো ধৰণৰ বিসংগতি নহ'ব। অসমত যি মানুহ আছে সেই সকলোৱে অসমীয়া, তেওঁ বঙালীয়ে হওক, চুতীয়াই হওক, আহোমে হওক বা পাঞ্জাৱীয়ে হওক। গতিকে এই কথাটো আমি সদায় চিন্তা কৰিব লাগিব। আজি যি বিজেপি চৰকাৰে কৈছে যে পাকিস্তান বাংলাদেশত যিসকল হিন্দু নিৰ্যাতিত হৈছে তেওঁলোকক একো প্ৰমাণ দিব নালাগে, নিৰ্যাতিত হওকে বা নহওক কিন্তু তেওঁলোকক ইয়াত আহি নিৰ্যাতিত বুলি ক'লেই হ'ব। আমি আপোনালোকে মনত আছে 14 চনত যেতিয়া নৰেন্দ্ৰ মোদী অসমলৈ আহিছিল তেতিয়া তেওঁ কৈছিল যে ইলেকশ্যনৰ পিছতে যিসকল বাংলাদেশী আছে তেওঁলোকলা বান্ধিব লাগিব, কিন্তু দেখা গ'ল NRC যেতিয়া হ'ল, NRC হোৱাৰ পিছত এতিয়া কোন পথত যিটো প্ৰতিক্ৰিয়া আহিছিল বিজেপিৰ পৰা আহিছিল তেওঁলোকে কৈছে NRC আমি নামানো। আপোনালোকে মনত আছে আমি NRC দিবলৈ যাওঁতে আমি কিমান কাগজ পত্ৰ দিবলগীয়া হৈছিল, বিশেষকৈ আমাৰ বঙালী সমাজ, নেপালী সমাজ, এনেকুৱা তেওঁলোকৰ যথেষ্ট হাৰাশাস্তি হৈছিল। আধাৰ কাৰ্ড বনাবলৈ যাওঁতে কাগজ দিবলগীয়া হৈছে, বেংকত আমি একাউণ্ট এটা খুলিবলৈ যাওঁতে আমি কিমান কাগজ পত্ৰ দিবলগীয়া হয়। অৰ্থাৎ বাংলাদেশৰ পৰা নিৰ্যাতিতবলৈ অহা মানুহে কিন্তু একো কাগজ পত্ৰ দেখুৱাব নালাগে, আমাৰ ভাৰতীয় মানুহ হিচাপে ইয়াতে আমাৰ দুৰ্ভাগ্য কি আছে। আজি কৈছে যে তেওঁলোক নিৰ্যাতিত, আমি কেন্দ্ৰীয় চৰকাৰক সুধিব বিচাৰিছো যে লাখ লাখ মানুহ কাশ্মীৰৰ পৰা যিসকল হিন্দু পণ্ডিত মানুহ, তেওঁ হিন্দু পণ্ডিত, তেওঁলোকক কিন্তু সংস্থাপিত কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে একো ব্যৱস্থা কৰা নাই কিয়, যদি ইমানেই দৰদ আছে তেওঁলোকক কাশ্মীৰত নি বহুৱাৰ ব্যৱস্থা কৰিব লাগে, সেই ব্যৱস্থাটো কৰা নাই কিয়। কোকৰাঝাৰ গোঁসাইগাঁৱত তাত বড়ো আৰু চামচু সম্প্ৰদায়ৰ মাজত সংঘৰ্ষ হৈছিল, যিসকল চামচু মানুহ আপোনালোকে জানে নিশ্চয় সেই মানুহখিনি গৈ ৱেষ্ট বেংগলত থাকিবলগীয়া হৈছে, সেই মানুহখিনিক কিয় সংস্থাপন দিব পৰা নাই, মাটি ভেটি দিব পৰা নাই। গতিকে কেন্দ্ৰীয় চৰকাৰৰ যিটো স্বৰূপ সেই স্বৰূপটো ওলাই পৰিছে। আমি বাৰেপতি এটা কথা কৈ আছো যে বিজেপিক উৎখাত কৰিব লাগে, হয়তো বহুতো ইয়াত বিজেপিৰ ছাপোৰ্টাৰ মানুহ আছে, বিফলবলীয়া আছে, তেওঁলোকৰ মনলৈ ভাৱ আহিব পাৰে যে এওঁলোকে বাৰেপতি বিজেপিৰ কথা কিয় কৈ আছে। কোৱাৰ কাৰণ এটাই নহয়, এটাই যে তেওঁলোকে আমি তেওঁলোকক জিকাইছিলো, 15 বছৰ কংগ্ৰেছে শাসন কৰিছিল আৰু এই শাসনকালত দেখা গ'ল যে কংগ্ৰেছে আমি বিচৰা মতে কাম কৰিব নোৱাৰিলে, যাৰ ফলত
আমি বিজেপিক অধিকাংশ মানুহে ভোট দি শাসনলৈ আনিছিলো, আৰু আমি তেওঁলোকক শিকাইছিলো, আমি ভাবিছিলো যে বিজেপিয়ে আমাৰ কাৰণে কাম কৰিব, কেন্দ্ৰত বিজেপি চৰকাৰ হলে কাম হ'ব, অসমত যদি বিজেপি চৰকাৰ হয় কাম হ'ব, কিন্তু তাৰ উলটাক্ষৰ আমি দেখিবলৈ পালো। আমাৰ পৰিৱৰ্তে দেখা গ'ল যে গুজৰাটী যিবোৰ ধনী মানুহ আটাইতকৈ আম্বানী আদানী গ্ৰুপক গোটেই ভাৰতৰ কাৰবাৰবিলাক চমজাই দিবলৈ বিচাৰিছে। এতিয়া শেহতীয়াকৈ আজি দুদিনমানৰ পেপাৰত ওলাইছে আদানী গ্ৰুপৰ কোনো অভিজ্ঞতা নাই, কিন্তু কিমান কোটি টকাৰ কাৰবাৰ তেওঁলোকক দিবলৈ বিচাৰিছে ভাৰত চৰকাৰে। আমি যিবোৰ ধনী মানুহ, আমাৰ নেওক দে ডাঙৰীয়াই কৈ গৈছে যে যিবিলাক ধনী মানুহ ধনী কৰা হৈছে আৰু আমি দুখীয়া মানুহ সেইবিলাক দুখীয়া হৈ গৈ আছো। আমাৰ ইয়াত যিসকল বঙালী সমাজ ভাই বন্ধু আছে, আমি অধিকাংশই কিন্তু ব্যৱসায় বাণিজ্য কৰিয়ে আমি পেট পৰ্বতাই আছোঁ। আমি আপোনালোকে যাওক যে বেংকত লোন বিচাৰি যাওক, মেনেজাৰে আপোনালোকক বিভিন্ন ধৰণৰ কাগজ পত্ৰ বিচাৰিব, কিন্তু ইয়াত বিজয় মালিয়া নিচিনা মানুহে 9,000 কোটি টকালৈ পলাই গ'ল, সেইসকলক কিন্তু আজিলৈকে ঘূৰাই আনিব পৰা নাই, টকাও আদায় কৰিব পৰা নাই। মোদীয়ে কৈছিল যে যেতিয়া আমি চৰকাৰলৈ আহিম বিদেশত যিবোৰ কলাধন আছে সেই কলাধন আমি ভাৰতলৈ লৈ আহিম, কিন্তু আজিকালি সেই সম্পৰ্কত মোদীয়ে একো নকয়। সেই কলা টকা এতিয়া অলপতে কৈছিল যে লিষ্টখনৰ কথা ইতিমধ্যে ছুইজাৰলেণ্ডৰ ছুইছ বেংকে লিষ্টখন ভাৰত চৰকাৰক দিছে, ভাৰত চৰকাৰে কৈছে যে আমি সেই লিষ্টখন ঘোষণা কৰিব নোৱাৰোঁ। এতিয়া কিয় নোৱাৰে? তেতিয়া তেওঁলোকে কিন্তু কথাই কথাই কৈছিল যে আমি কিমান কলা টকা আছে আৰু কোনবিলাকে কলা টকা থৈছে আমি গোটেইখিনি আমি উলিয়াই দিম। আজি কিন্তু মোদী সেই ক্ষেত্ৰত নিমাষ,